এবাৰ তেজপুর আৰক্ষীৰ জালত পৰিছে পাঁচ ভুয়া পৰিবহণ বিষয়া। নিশাৰ অন্ধকাৰত যান বাহনৰ পৰা আদায় কৰে কৰ, ৰচিদ প্ৰদানেৰে আদায় কৰিছিল ধন, প্ৰতিখন বাহনৰ পৰা 300 টকা আদায় লৈ হাৰাশাস্তি কৰাৰ অভিযোগ। ধৃত পাঁচ ভুৱা পৰিবহণ বিষয়া হৈছে কল্লু ৰাজা, দীপক কুমাৰ, পৱন কুমাৰ, কাছিম আৰু ৰিজম। আটাইকেইটাৰে ঘৰ উত্তৰ প্ৰদেশত বিভিন্ন জিলাত এনেদৰে চলাই আহিছে কৰ আদায় অভিযান। নিশা ভুমৰাগুৰি দলঙৰ সমীপৰ পৰা আটাইকে আটক কৰে তেজপুৰ আৰক্ষীয়ে। উত্তৰ প্ৰদেশৰ পৰা অসমত আহি কৰ সংগ্ৰহ কৰিছে, তাকো ভুৱা পৰিবহণ বিষয়া হয়। একো একোগৰাকী নিজকে পৰিবহণ বিষয়া বুলি এওঁলোকে পৰিচয় দিছিল, কিন্তু প্ৰকৃততে এওঁলোক ভুৱা পৰিবহণ বিষয়া। এই মৰসাহ কৰিছিল এওঁলোকে, উত্তৰ প্ৰদেশৰ পৰা মৰসাহ কৰি আহিছিল অসমলৈ, অৱশেষত ধৰা পৰিছে ভাল কথা বুলি সকলোৱে অভিহিত কৰিছে। অতি কঠোৰ শাস্তি বিহিব লাগে বুলিও বহুতে অভিহিত কৰিছে। এয়া তেজপুৰ আৰক্ষীৰ জালত পাঁচ ভুৱা পৰিবহণ বিষয়া পৰাৰ খবৰ আমি আপোনালোকক জনাইছোঁ। নিশাৰ অন্ধকাৰত যান বাহনৰ পৰা আদায় কৰে কৰ এওঁলোকে, ৰচিদ প্ৰদানেৰে আদায় কৰিছিল ধন, মানে এওঁলোকে ডুপ্লিকেট ৰচিদো বনাই লৈছিল আৰু সেই ৰচিদসমূহ আনকি প্ৰদানো কৰিছিল। সেই ভুৱা ৰচিদ লৈ এই ভুৱা পৰিবহণ বিষয়াই বেপাৰ চলাই আছিল, প্ৰতিখন বাহনৰ পৰা 300 টকা আদায় লৈ হাৰাশাস্তি কৰিছিল। ধৃত পাঁচ ভুৱা পৰিবহণ বিষয়াৰ নাম পুনৰ কৈছোঁ, কল্লু ৰাজা, দীপক কুমাৰ, পৱন কুমাৰ, কাছিম আৰু ৰিজম। এই আটাইকেইটাৰে ঘৰ উত্তৰ প্ৰদেশত। খঙত হয়তো সকলো অগ্নিশৰ্মা হৈ পৰিব এই খবৰটো গম পাই যে উত্তৰ প্ৰদেশৰ পৰা আহি অসমত এগৰাকী পৰিবহণ বিষয়া হিচাপে পৰিচয় দি প্ৰতিখন বাহনক ভুৱা ৰচিদ প্ৰদান কৰি 300 টকাকৈ সংগ্ৰহ কৰিছিল। মৰহা সেইকেইটাৰ। বিভিন্ন জিলাত এনেদৰেই চলাই আহিছে কৰ আদায় অভিযান, কেৱল অসমতে নহয়, অসমৰ বিভিন্ন জিলাৰ সমান্তৰালকৈ এইকেইটাই পূৰ্বতে বহিৰাজ্যতো এনেধৰণৰ কাৰ্যকলাপ কৰিছিল। নিশা ভুমৰাগুৰি দলঙৰ সমীপৰ পৰা আটাইকেই আটক কৰে তেজপুৰ আৰক্ষীয়ে। তেওঁলোকে আচলতে কিবা এই মানে ৰড ছেফটিৰ বস্তু বিক্ৰী কৰি আছিল। ইহঁতক আচলতে মানে ব্ৰিজৰ ওপৰত মানে ব্ৰিজৰ কাষত তেওঁলোক আচলতে দিনত কৰিব লাগে, এইটো ৰাতি কৰা কাম নহয়। ইহঁতে আচলতে ইণ্টেনশ্যন বেয়া আছিলে, কাৰণ ইহঁতে ৰাতি কাম কৰি আছিলে আৰু ট্ৰাকক মানে ট্ৰাক ড্ৰাইভাৰৰ ওপৰত খুব অত্যাচাৰ কৰিছিলে, ইহঁতে মাৰপিটো কৰিছে বুলি আমাৰ তাত এনেকৈ কমপ্লেইন আহিছে আৰু জোৰপূৰ্বক পইচা দাবী কৰে ৰড ছেফটি কেম্প বুলি, এই তাৰে ৰিচিপ্ট দিয়ে ইহঁতে 300 টকাকৈ লয়, জোৰপূৰ্বক লয়। তো পাৰ্মিশ্যন মানে কি, তেওঁলোকক আচলতে দিনতে কৰিব দিয়া হৈছিলে, মানে আমাৰ অফিচত এপ্লাই কৰিছিলে তেওঁলোকে, হয়, কিন্তু এইটো দিনত কৰিব দিয়া হৈছিলে, কিন্তু ইয়াতে মেলাফাইট ইণ্টেনশ্যন আছিল কাৰণে ইয়াতে ৰাতি কৰিছে। আমি টোটেল 5 জনক আমি হেৰি কৰিছোঁ, আটক কৰিছোঁ, এই গোটেইকেইজন উত্তৰ প্ৰদেশত। আৰক্ষীৰ ভাষ্যও এতিয়া ৰহস্যৰ সৃষ্টি কৰিছে, কাৰণ আৰক্ষীয়ে কৈছে এওঁলোকে অলৰেডি বা ইতিমধ্যেই পাৰ্মিশ্যন লৈছে বা অনুমতি লৈছে। আমি পৰৱৰ্তী সময়ত এই সন্দৰ্ভত ইয়াৰ ফ'ল' আপ কৰিম। এতিয়া আগবাঢ়িছোঁ আন আন খবৰৰ মাজলৈ। চৰকাৰী বিদ্যালয়ত ইংৰাজী মাধ্যম প্ৰৱৰ্তনৰ তীব্ৰ বিৰোধিতা জাতীয় দল সংগঠনৰ। জাতি বিৰোধী এনে সিদ্ধান্ত কোনো কাৰণতেই মানি ল'ব নোৱাৰে বুলি চৰকাৰক জনাই দিলে কেইবাটাও দল সংগঠনে। শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ সন্মুখত দল সংগঠনকেইটাই স্পষ্ট কৰি দিয়ে যে খিলঞ্জীয়া ভাষা সংস্কৃতিৰ অস্তিত্ব বিপন্ন কৰিব খোজা সিদ্ধান্ত কোনো কাৰণতে মানি লোৱা নহ'ব। উল্লেখযোগ্য যে আজি মাধ্যম বিতৰ্ক সন্দৰ্ভত জাতীয় দল সংগঠনৰে বৈঠকত বহিছিল শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু। এই বৈঠকত অংশ লৈছিল আছু, এপছু, অসম সাহিত্য সভা, বড়ো সাহিত্য সভাকে ধৰি কেইবাটাও দল সংগঠনে। মাতৃভাষা মাধ্যম নহ'লে জাতিৰ ভৱিষ্যত অন্ধকাৰ বুলি উল্লেখ কৰি সংগঠনকেইটাই কয় যে ইংৰাজী মাধ্যমৰ বিদ্যালয় স্থাপনৰ প্ৰস্তাৱতো আপত্তি দৰ্শায় আৰু তেওঁলোকে এই প্ৰস্তাৱত আগন্তুক দিনতো আপত্তি দৰ্শাই থাকিব বুলি কয়। 3 ঘণ্টাজোৰা বৈঠকত চৰকাৰ নিজৰ স্থিতিত অটল থকাৰ বিপৰীতে ইংৰাজী মাধ্যমৰ বিৰোধিতাত অটল থাকে আটাইকেইটা দল সংগঠন। এমাহৰ ভিতৰত পুনৰ আলোচনাৰ আশ্বাস দিবলগীয়া হয় শিক্ষামন্ত্ৰীয়ে। আমি এই মাহটোৰ ভিতৰতে আকৌ এবাৰ আমি আলোচনাত বহিম আৰু দ্বিতীয়বাৰ যেতিয়া আমি আলোচনাত বহিম তেতিয়া এতিয়া মই উল্লেখ কৰা বিষয়সমূহৰ উপৰিও অৰ্থাৎ গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যমত নিৰ্বাচিত কিছু বিদ্যালয়ত ওপৰঞ্চি ইংৰাজী শাখা আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা কৰা এইখিনিৰ উপৰি মাতৃভাষা মাধ্যমৰ বিদ্যালয়ত গুণগত শিক্ষা উন্নীতকৰণ কৰাৰ কাৰণে অসম চৰকাৰে যিখিনি পদক্ষেপ লৈছে সেই পদক্ষেপখিনিৰ বিষয়েও আমি পৰৱৰ্তী আলোচনাত বৈঠকত আমি আলোচনা কৰিম। মই খুব আশাবাদী, আজি আমি যথেষ্ট গভীৰলৈ গৈ কথাখিনি আলোচনা কৰিছোঁ আৰু পৰৱৰ্তী আলোচনাত আমি হয়তো আৰু গভীৰলৈ যাবলৈ সক্ষম হ'ম আৰু অসমৰ ৰাইজক এটা সুস্থ আমি শৈক্ষিক ব্যৱস্থাপনা আমি দিবৰ কাৰণে সক্ষম হ'ম বুলি
আৰু লগতে আমি মাতৃভাষাৰ বিকাশৰ ক্ষেত্ৰত আমি যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰিম বুলি মই আশাবাদী। আজিয়ে চূড়ান্ত হ'ব লাগে এনেকুৱা কোনো কথা নাই, আমি আলোচনাটো কৰিছোঁ, আমি তেওঁলোকৰ মতামতখিনি গম পাইছোঁ, আমাৰ মতামতখিনিও আমি চৰকাৰৰ দৃষ্টিভংগীখিনিও জনাইছোঁ, যথেষ্ট গভীৰত গৈ পেলাই আলোচনা কৰিছোঁ, কিন্তু আৰু গভীৰলৈ যোৱাৰ প্ৰয়োজনীয়তা আছে বুলি মই অনুভৱ কৰিছোঁ। বি টি চিৰ ভিতৰত থকা বড়ো, অসমীয়া বা আন যিকোনো মাধ্যমৰ সকলো বিদ্যালয়ৰ ক্ষেত্ৰত আৰু বি টি চিৰ বাহিৰত থকা বড়ো মিডিয়াম বিদ্যালয়সমূহৰ ক্ষেত্ৰত প্ৰাদেশিকীকৰণ কৰাৰ এটা 6.3 এটা দফা আছিল আৰু সেই দফাটো ইন প্ৰিন্সিপল ৰূপায়ণ কৰাৰ কাৰণে আমি অসম চৰকাৰে ইতিমধ্যে কমিট কৰিছোঁ। কিন্তু ইয়াৰ ক্ৰাইটেৰিয়া কি হ'ব, কোনবিলাক বিদ্যালয় কেনেধৰণে নিৰ্বাচন কৰা হ'ব, ইয়াৰ কামখিনি চলি আছে, খুব সোনকালে এইখিনি আমি সমাপ্তিৰ ফালে যাম আৰু ইয়াত এটা ভাল সিদ্ধান্ত হ'ব। চাওক, বিদ্যালয়ত শিক্ষকৰ ফটো থাকিব লাগে এইটো কোনো নতুন সিদ্ধান্ত নহয়, এই সিদ্ধান্তটো আগৰ পৰা আছিলে। এতিয়া আমাৰ চৰকাৰে কৈছে যে এখন বাহিৰত ডিছপ্লে কৰিব লাগে যাতে সকলোৱে দেখা পায় বিদ্যালয়খনত কোনে কোনে শিক্ষকতা কৰে। আমি হাইকোৰ্টে যিটো শেষ ৰায় দিলে তাত কিছু অস্পষ্টতা আছে কাৰণে ডিপাৰ্টমেণ্টৰ সিদ্ধান্ত লোৱাত অসুবিধা হৈছে, গতিকে স্পষ্টতাৰ কাৰণে আমি পুনৰ হাইকোৰ্টত আপীল কৰিছোঁ, এইটো ক্লিয়াৰ হ'লে আমি নিযুক্তিখিনি প্ৰদান কৰিম। এতিয়া অসমীয়া মাধ্যম, বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমৰ বিদ্যালয়ত সামন্তলকে ইংৰাজী মাধ্যম তেওঁলোকে প্ৰৱৰ্তন কৰিব খুজিছে, এইটো আমি দূৰ বিৰোধিতা কৰিছোঁ আৰু এইটো অসমীয়া বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমৰ ওপৰত মাধ মাৰা সোধাব আৰু ধ্বংসৰ মুখলৈ আমাক ঠেলি দিব আৰু সেইবাবে এই সামন্তল মাধ্যমৰ সিদ্ধান্তটো পুনৰ বিবেচনা কৰি প্ৰত্যাহাৰ কৰিবলৈ দাবী কৰিছোঁ, কাৰণ অসমীয়া মাধ্যম, বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমক নিষেধ হ'ব এই কথাটো মানি ল'ব নোৱাৰোঁ। আনটো বিষয় হ'ল, কাৰণ তিনিতৰীয়পৰি আক্ৰমণ হৈছে, এটা সামন্তল মাধ্যম, দ্বিতীয়টো হ'ল ইতিমধ্যে অসমীয়া, বড়ো আৰু মাতৃভাষা মাধ্যমত ইতিমধ্যে যিবোৰ আদৰ্শ বিদ্যালয় আছে, প্ৰতিষ্ঠিত বিদ্যালয় আছে, সেই বিদ্যালয়সমূহ ইংৰাজী মাধ্যমত চি বি এছ ইৰ অন্তৰ্গত নিব খুজিছে, যিটো আমি আপত্তি কৰিছোঁ। আনটো হ'ল যে আদৰ্শ বিদ্যালয় সংগঠনৰ অন্তৰ্গত ইংৰাজী মাধ্যম বিদ্যালয় স্থাপন কৰি চি বি এছ ইৰ অন্তৰ্গত নিব খুজিছে, তাৰো আমি বিৰোধিতা কৰিছোঁ। বৰং এইবোৰ ব্যৱস্থাৰ জৰিয়তে আমাৰ ৰাজ্যিক বোৰ্ডবিলাকৰ ওপৰত মাধ মৰা খুদোৱা হ'ব আৰু তাৰ পৰিৱৰ্তে আমাৰ ৰাজ্যিক বোৰ্ডবিলাকক বিশিষ্ট শিক্ষাবিদৰে এখন শক্তিশালী পৰিচালনা কমিটি গঠন হ'ব লাগে, স্বতন্ত্ৰভাৱে শৈক্ষিক সিদ্ধান্ত দিব লাগে আৰু ৰাজনৈতিক হস্তক্ষেপৰ পৰা মুক্ত কৰিব লাগে, ৰাজ্যিক বোৰ্ডবিলাক গতিশীল হ'ব লাগে। আৰু আজি মূল বিষয়টোৱে হ'ল যে অসমীয়া মাধ্যম, বড়ো মাধ্যম, মাতৃভাষা মাধ্যম আৰু চৰকাৰী খণ্ডৰ জয়যাত্ৰা অব্যাহত ৰাখিব পৰাকৈ চৰকাৰে সকলো ফলপ্ৰসূ ব্যৱস্থা ল'ব লাগে। এই মূল বিষয়বিলাকৰ ওপৰত আজি আমাৰ সিদ্ধান্ত নহ'ল, এই মূলবিলাকৰ ওপৰত ঐক্যমতত উপনীত হ'ব পৰা নগ'ল, কোনো সিদ্ধান্ত নহ'ল আৰু আমি স্পষ্টকৈ কৈছোঁ যে অসমীয়া মাধ্যম, বড়ো মাধ্যম, মাতৃভাষা মাধ্যম চৰকাৰী খণ্ডক নিষেধ কৰিব পৰা কোনো সিদ্ধান্ত আমি মানি নলওঁ। এতিয়া চৰকাৰে, সন্মানীয় শিক্ষামন্ত্ৰীগৰাকীয়ে এই বিষয়ৰ ওপৰত পুনৰ এমাহৰ ভিতৰত আমাক আলোচনা হ'ব বুলি কৈছে, আজি কোনো সিদ্ধান্ত নহ'ল আৰু এই সম্পৰ্কত আমি অসম সাহিত্য সভা, বড়ো সাহিত্য সভা, সদৌ অসম ছাত্ৰ সন্থা, নিখিল বড়ো ছাত্ৰ সন্থাই অতি সোনকালেই আমি সকলো জনজাতি আৰু জনগোষ্ঠীয় সংগঠনৰ লগত আমি আলোচনা মিলিত হ'ম আৰু পৰৱৰ্তী পৰ্যায়ত এখন শৈক্ষিক অভিৱৰ্তনৰ আমি পৰিকল্পনা কৰি আছোঁ। আমি পাইছোঁ যে যিখিনি আমাৰ অমিল বা ঐক্যমতত আমি উপনীত হ'ব পৰা নাই, আজি আলোচনাত বহুতো বিষয়ে আমি ঐক্যমতত উপনীত হ'ব পৰা নাই, গতিকে এই সম্পৰ্কত মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে কৈছে যে প্ৰায় আৰু এমাহৰ ভিতৰত এনেকুৱা আলোচনাৰ জৰিয়তে আমি আৰু আলোচনাত মিলিত হ'ম আৰু বিশেষকৈ ইংৰাজী মাধ্যমত গণিত আৰু বিজ্ঞান পঢ়োৱা বিষয়টোৰ ওপৰত আলোচনা হৈছে, প্ৰাধিকৰণৰ ওপৰত আৰু অন্যান্যভাৱে যিবিলাক স্কুলৰ বিদ্যালয় আন্তঃগাঁথনি তেখেতসকলে কৈছে যে তেখেতসকলে যথেষ্ট পদক্ষেপ ইতিমধ্যে হাতত লৈছে আৰু ভৱিষ্যতেও ল'ব বুলি কৈছে তেখেতসকলে, আৰু অন্যান্য বিষয় সম্পৰ্কত যেনেকুৱা ইংৰাজী মাধ্যম প্ৰৱৰ্তন কৰা কিছুমান স্কুলত সেই সম্পৰ্কতো আলোচনা হৈছে আৰু এই বিষয়ে তেওঁলোকে আৰু আমি এমাহৰ ভিতৰত আলোচনাত মিলিত হ'ম। সেই বিষয়টোৰ ওপৰতো আমি আজি কথা পাতিছোঁ যে এনেকুৱা ধৰণৰ কথাবিলাক স্বচ্ছভাৱে হোৱা উচিত, কাৰণ যিহেতুকে যিবিলাক দাবীৰ কথা কোৱা হৈছে সেই দাবীবিলাক আমি মানি লোৱা নাই আৰু আমি যিখিনি আলোচনাত আমাৰ ফালৰ পৰা যুক্তি আছিলে আটাইখিনি দাঙি ধৰিছোঁ। ভাষা আৰু মাধ্যমৰ ওপৰত যিখিনি সিদ্ধান্ত, সেই সিদ্ধান্তত আমি কোনো কাৰণত মানি ল'ব নোৱাৰোঁ বা আপোচ কৰা নহয়, এই কথাটো আমি স্পষ্টকৈ কৈছোঁ। বহুতো বিষয়ত আমি একমত হ'ব পৰা নাই
আৰু কিছুমান বিষয় আন্তঃগাঁথনি বিদ্যালয় আন্তঃগাঁথনি উন্নয়ন আৰু আন আন যিবিলাক শৈক্ষিক বিষয় সেই বিষয়বিলাক আমি একমত হৈছোঁ। মূলত প্ৰাদেশীকৰণ যি বিষয় এক নম্বৰত যোনটো আমি ৰাখিছোঁ, বিটিআৰ চুক্তিৰ 6.3 দফা, সেই দফামতে চুক্তি আধাৰত সেইটো প্ৰাদেশীকৰণ বিটিআৰত বড়ো মাধ্যম, অসমীয়া মাধ্যম, আন আন মাতৃভাষা মাধ্যমৰ বিদ্যালয় প্ৰাদেশীকৰণ হ'ব লাগিব আৰু অসমত বড়ো মাধ্যম বিদ্যালয় হ'ব লাগে, মানে প্ৰাদেশীকৰণ হ'ব লাগিব, সেই কথাটো আমি স্পষ্ট ক'লোঁ। আৰু তেওঁ যোনটো বিবেচনা কৰিম বুলি শিক্ষামন্ত্ৰী ডাঙৰীয়াই প্ৰকাশ কৰিছে সেইটো আমি আঘাত পাইছোঁ, এই কথা আমি জনাইছোঁ স্পষ্টকৈ। আৰু ইন জেনেৰেল অসমৰ ক্ষেত্ৰত যোনটো 2017ৰ যোনটো আইন, সেই আইনটো সংশোধন কৰি পেলাই অসমত পুনৰ প্ৰাদেশীকৰণ যি প্ৰক্ৰিয়া এইটো পুনৰ বিবেচনা কৰি পেলাই প্ৰাদেশীকৰণ আওতালৈ আনিব লাগে, এইটো আমি দাবী জনাইছোঁ। দুই নম্বৰ কথাটো হ'ল যে ছায়েন্স আৰু মেথছ ক্লাছ 3-12 আৰু সমান্তৰাল মাধ্যম 6-12 আৰু আদৰ্শ বিদ্যালয়, সেই তিনিটা বিষয় আমি একমত হ'ব পৰা নাই। ৰাজ্যত পুনৰ উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে চৰকাৰী কৰ্মচাৰী। এমাহত গ্ৰেপ্তাৰ হৈছে 15 বিষয়া কৰ্মচাৰী। এইবাৰ উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে ধুবুৰীৰ বিদ্যালয়ৰ কেৰাণী। ধন লৈ হাতলতে গ্ৰেপ্তাৰ হৈছে যতীন্দ্ৰনাথ ৰয়। ধুবুৰীৰ হাদুৰহাট ধৰ্মশালা এইচ এছ স্কুলৰ কেৰাণী হয় ৰয়। দুৰ্নীতি নিবাৰক শাখাৰ অভিযানতেই গ্ৰেপ্তাৰ হৈছে কেৰাণীগৰাকী। ৰাজ্যত পুনৰ উৎকোচ লৈ চৰকাৰী কৰ্মচাৰী গ্ৰেপ্তাৰ হোৱাৰ খবৰ আহি আছে। এমাহত গ্ৰেপ্তাৰ হৈছে 15 বিষয়া কৰ্মচাৰী। এইবাৰ উৎকোচ লৈ গ্ৰেপ্তাৰ হ'ল ধুবুৰীৰ বিদ্যালয়ৰ কেৰাণী। ধন লৈ হাতলতে গ্ৰেপ্তাৰ হৈছে যতীন্দ্ৰনাথ ৰয়। ধুবুৰীৰ হাদুৰহাট ধৰ্মশালা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কেৰাণী হয় এইগৰাকী ৰয়। দুৰ্নীতি নিবাৰক শাখাৰ অভিযানতেই গ্ৰেপ্তাৰ কৰা হৈছে কেৰাণীগৰাকী। আৰু এয়া আছিল আজিৰ চিটি 18। কিন্তু কিছু সময়ৰ পাছতেই প্ৰাইম টাইম 18 লৈ আহিব সতীৰ্থ গীতাশ্ৰীয়ে। নমস্কাৰ।